কত যাব আপনি? মই শিব মন্দিরকে যাম। বিচারি পোৱা নাই? কিয়া কি খালে? ফুটা খাই দিলোঁ। কিমান? দুই গিলাচ খাইছোঁ, 20 টকা দি 10 টকাকে। এতিয়া মই পোৱাই নাই, কি পোৱা নাই? ক'ত যাব আপুনি? মই শিৱ মন্দিৰ গেলি ওলাই যাব, ফটো শিৱ মন্দিৰ বিচাৰি পোৱা নাই। আপুনি যদি এখনি সুবিধা কৰি দিয়ে বিৰাট ভাল হয় আৰু। ময়ো অসমীয়া মানুহ বা ৰাজবংশী লেখোঁ। মই খুটা খাই পেলাই মই লগমে বোলে ঘূৰি আছোঁ, এতিয়া পঢ়াই যাব লাগে, কি কথা বাৰ্তা। ক'ত যাব আপুনি? মই শিৱ মন্দিৰকে যাম। বিচাৰি পোৱা নাই? কিয়া কি খালে? ফুটা খাই দিলোঁ। কিমান? দুই গিলাচ খাইছোঁ, 20 টকা দি 10 টকাকে। এতিয়া মই পোৱাই নাই, কি পোৱা নাই? ক'ত যাব আপুনি? মই শিৱ মন্দিৰ বুলি গেলি ওলাই যাব, ফটো শিৱ মন্দিৰ বিচাৰি পোৱা নাই। আপুনি যদি এখনি সুবিধা কৰি দিয়ে বিৰাট ভাল হয় আৰু। ময়ো অসমীয়া মানুহ বা ৰাজবংশী লেখোঁ। মই খুটা খাই পেলাই মই লগমে বোলে ঘূৰি আছোঁ, এতিয়া পঢ়াই যাব লাগে, কি কথা বাৰ্তা।